বিষাক্ত ফেটি সাপৰ লগত খেলা কৰা এগৰাকী মহিলা দ্ৰুতগতিত গতিত ভাইৰেল ভিডিঅ'। প্ৰথমে চাওক মহিলাগৰাকীয়ে কিদৰে ধৰিলে সাপ। এক শিহৰণকাৰী দৃশ্য, কিন্তু মহিলাগৰাকীয়ে বিনা দ্বিধাই ধৰিলে বিষাক্ত ফেটি সাপক। সাহসী মহিলাগৰাকী এইখন অসমৰে। বিষাক্ত সাপৰ লগত এগৰাকী মহিলা গৈছিল মহিলাগৰাকী দিচাঙৰ ভঙা দলংখন চাবলৈ, কিন্তু তাত গৈ কি কৰিলে মহিলাগৰাকীয়ে? এই মহিলাগৰাকীৰ নাম পুণ্যলতা ফুকন, ঘৰ বকতা বঙলমৰাৰ জয়া তিনিআলিত। মহিলাগৰাকীয়ে পৰিয়ালৰ সৈতে দিচাঙৰ ভঙা দলংখন চাবলৈ গৈছিল আৰু তাত গৈ ফেটি সাপৰ সৈতে খেলা কৰিলে এইদৰে মহিলাগৰাকীয়ে। আৰু দ্ৰুতগতিত এতিয়া এই ভিডিঅ' ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। উল্লেখযোগ্য যে মহিলাগৰাকীয়ে ফেটি সাপটোক ধৰি নি কাষতে থকা নদীখনত পেলাই দিয়ে। অৱশ্যে মহিলাগৰাকীৰ কোনো ক্ষতি দেখিবলৈ পোৱা নগ'ল। নিউজ ডেস্ক, টিএনএল নিউজ।